পিকিক দিছ তই এই বগীমাই পেহি হেৰি জালুক দুটামান খুন্দিবলৈ কৈছিলে সেইকেইটাকে খুন্দি আছো তই পানী আনিলিগে ন অঁ পানী আনিলোগে কিবা মোৰ হেৰি পুখুৰী পানী গা ধুইহে শান্তি লাগে পাই টিউবৱেলৰ পানী মই গা ধুবলৈ বেয়া পাওঁ এতিয়া যোন ঘৰলৈ বিয়া হ'বলৈ ওলাইছোঁ সিহঁতৰ টুকুত ফুৰি চুকি থাকিব আৰু ধনী মানুহ টেপৰ পানী একদম পূৰা ৰানিং ৱাটাৰ থাকিব সেইবোৰত কেনেকৈ গা ধুবি তই তইতো অভ্যাসে নাই সেইবোৰত গা ধোৱা ই মই টেপৰ পানীয়ে গা ধুব নোৱাৰোঁ দেই একদম গা বেয়াই হৈ যায় পুখুৰী পানীটো পাই ভাল লাগে মোৰ ওচৰত যদি পুখুৰী চুখুৰী আছে মই সদায় আনি আনি গা ধুম হ'ব বাৰু এই জালুককেইটা মই মানে পকা মিঠৈ বনাবলৈ খুন্দি আছোঁ অকণমান সহায় কৰি দিবি দেই গুৰখিনি অলপ গলাই দিবিচোন পিঠাগুড়ি খুন্দিলোঁ বাৰু হেৰি লগত বগীমাই পেহীৰ লগত ল'ৰাটোজন গ'লগে নেকি কিবা কৈছে নেকি আমাৰ কথা আমাক ৰাস্তাতে সেইদিনাখন লগ পালে নহয় পিছবেলালে আমাৰ ইয়ালে আহিলেও বাৰু তাৰপিছত কথা বতৰা পাতি থৈ গৈছে বগীমাই সেই পেহীৰ লগত হয়নে তেনেকৈ কৈছে নে আমাৰো ভাল লাগিলে বাৰু দেই কথাষাৰ ভালকৈ পাতিলে মেলিলে তাৰপৰা গ'লগে পিছবেলা আকৌ আহিলে কথা বতৰা পাতি গৈছেগৈ আৰু আকৌ মাক দেউতাকৰ সন্মতি লাগিব বুলিও কৈছে বাৰু সেইবোৰ বাৰু হ'ব কিন্তু আমাৰ ঘৰখনৰ পৰা যে যৌতুকত একো বস্তু দিব নোৱাৰিব সেইটোহে মোৰ বেয়া লাগিছে আমাৰ অৱস্থা পাতি ইমান এটা ভাল নহয় নহয় আমি চাগে লগত কি নিব পাৰিম নোৱাৰিম সেইটো নিজেই নাজানো আৰু দেই হলেও আৰু সীমিত বস্তুকেইটা নিব নোৱাৰিলে বেয়া লাগিব নহয় আমাৰো তেনেকেহ'লেতো ভালেই কিন্তু আজিকালি সেইবোৰ বুজি পোৱা মানুহ ইমান ওলাই আছে মোৰ লগা নাই বুজিছনে এই ল'ৰা দুজনৰ ঘৰৰ মানুহে মানিব বুলি ইমান ধনী মানুহৰ ঘৰৰ মাক দেউতাকে নিশ্চয় ধনী মানুহৰ ছোৱালীয়ে বিচাৰিব চাগে তাকে হেৰচোন বাৰু চাই লওঁ সেইফালৰ পৰা কেনেকুৱা ধৰণৰ খবৰ আহে তুমি সিহঁতক জেৰাখনৰ ওচৰতে দীঘলকৈ লা এটা লাগি আছিলে জাতিলা এটা পটককেনে ছিঙি লৈ আহিলোঁ কোনো নেদেখাকৈ খাবলৈ একোতো নাই ঘৰত সেই খাতিয়ে লাটোকে লৈ আহিলোঁ আৰু কিনিবলৈ পইচা চইচা নাই নহয় চব্জি কিনিলে এদিন কিনি থৈ দিলে শুকাই বেয়াই হৈ যায় সেইকাৰণে সেই এটি দুটিকে আনি আনি খাই থাকোঁ আৰু শালিগুটিও নাই পিছে আজি সদায় জাতিলাও ভাজিয়ে খাব লাগিব তেল এফুটমান দি অকণমান সেই বটলটোতে তলিতে মিঠাতেল অকণ লাগি আছে তেল এফুটমান দি পিঁয়াজ অকণ দি ভাজি পেলাব লাগিব বহুত দিন মাছ মাংস অকণো খাবলৈ পোৱা নাই হেৰৌ চবৰে ঘৰত সেই ৰাস্তাইদি গ'লে গোন্ধাই পাওঁ মাংস মাংস গোন্ধাই থাকে চবেই সেই যেনি তেনি খায়ে থাকে মাংস মোৰ মাংস অকণ খাবলৈ মন গ'লেও খাবলৈ নাপাওঁ হাতত ফুটা কেইটা থাকেও এই ডাঙৰ ল'ৰাটোৱে বেলেগ হৈ যোৱাৰ পৰা সেই একদম কাণ সানি দিয়া হ'ল ঘৰখনলৈ কেতিয়াবা সেই উলিয়াই আনি পেলাই অকণমান সেই মাংস দি থৈ যায় যেনিবা আজিকালি সেইটোও নাই লোকৰ ঘৰে ঘৰে গৈ খাই ফুৰোগৈ বুলিহে টুপটুপীয়াজনী হৈ আছোঁ নহ'লে সেই শুকাই খিনাই একদম শেষ হৈ গ'লোহেঁতেন মই ভালেই
দেখন এ এটো হেই ভেকু দোকানত হেই বাহিৰত লিয়াই থৈছে মই বোলো দে বোলো হেই 10 টকা দিওঁ দে 30 টকা লাগিব বোলো মই বোলো হেই বোলো এটো বোলো যেতিয়া 10 টকা দিব পাৰিবি আ দে বোলো আনি আজি লৈ আহিলো তাপা হ ওৱাই 10 টকা কমতে পালে পাই আপুনি হে পায় মই হলে নোৱাৰো ও কালি লাগি দে কিবা কৈছে নেকি আমাৰ ঘৰ পাগৈ পেলানি হে এই আবেলি আহিছিলে নহয় দুটা লক পক একো নাই কোৱা হে ভালে ভালে বুলি কৈছে তাপা হে ছালিকেজনী পছন্দ হৈছে বোলে হেতা খালি বোলে হে মাক বাপেকৰ অনুমতি তো হে লাগে বোলে এতিয়া হে দে বুলি কৈছে অঁ হয়নে হেই নহয় কান্দিলকে হেৰি হ'লা পিছফালখন জানে নহয় কেনেকুৱা গাহৰিজনীও খুচৰি ফুৰে নহয় জানো পিছফালখন গোটেই হুমা হুম গোন্ধ ওলাই আছিলে তাৰপিছত ভাত চাপ পেলাই থৈ গোটেই টেঙা টেঙা গোন্ধ মই বোলো সেই পিছফালত এখন কাচি কাচি মাৰি থওঁ তাৰপিছত এই কাচি কাচি একদম ভোকটো মাৰি থৈ দিলোঁ নহয় ৰাতিয়া বান্ধি তাৰপিছতে বোলে সেই খাবলৈ লৈছে আৰু ৰুটি ভাজি বনাই দিলোঁ ছোৱালীজনীও দিছে হেডিজনীয়ে কি বুলি কয় আমাৰ লিপি লিপি তাৰপৰা বোলে হাতখন ধুবলৈ বোলে পিছফালে যাওঁ বোলে পিছফালে যাবলৈ লওঁতে একদম দৌৰি আহি পেলাই মই কৈছোঁ বোলে এইখন দাদা বোলো খুলিব নোৱাৰি বোলো এনেকৈ বুলি ক'লোঁ তাৰপৰা বোলে হয় নেকি বোলে কেনে নোৱাৰি বোলে সেনেকৈ বুলি কৈছে মই বোলে একো নাই বোলে আমি বোলো সব লাভ ফালে দিয়ে যাওঁ বোলো সেইটো কাৰণে বোলো তাৰপিছত আচৰিত খাইছে জানিবা কৈছে নেকি কিবা কথা লকয়ে কৈছেগৈ নহয় বোলে সেই হাত ধুবলৈ পিছপিনে গৈছিলোঁ বোলে আইতাজনীয়ে বোলে দৌৰি আহি দৰ্জাখন বোলে খুলিব নোৱাৰি বুলি ক'লে বোলে কেলে ক'লে জানো পাই বোলে সেইদে বুলি কৈছে দেখুৱাবি দেখুৱাবি আমাৰ খালি এতিয়া সোনকালে সিহঁতৰ দিপি লিপি বিয়াখন হৈ যাওক মই পাৰ কৰাব খুজিছোঁ সিহঁতক সিহঁতৰ ঘৰখনো অৱস্থা কাঢ়িল নহয় জানো আমাৰ ঘৰতকৈও ছাৰ সেই খাতিৰে মই বুদ্ধি বাধা কৰি বোলো কেনেবাকে বোলো হয় নেকি বিয়াখন হ'বগৈ লাগে দেই বুলি কয় ল'ৰাকেইটা পচন্দ হৈছে যেতিয়া আৰু চাহকণ বনাওগে ৰহ খাই যাবি অঁ মই চেনি নাখাওঁ দেই গুড় আছে নাই গুড় আছে পাহাতি লৈ আহিব অঁ গুড়া টেকেল দুটা তলিতে অলপ গুড়া দি আছে নেকি ৰহ গুড়াই আহি চাহে খাবি ৰহ দেখিছা দেখিছা
নহবলে হলা ছোৱালীকেইজনীলে গা দেখালে গৈ গৈ তাতে পৰি থাকিবগে এতিয়া বিয়া নোহোৱালৈকে তাতে বহি থাকিব আৰু গৈ গৈ চাইকেল কোবাই কোবাই মা তুমি ভাতটো বা আগে মই কলিক বিচাৰি আহ যাওক ভাত খাব হ'ল বুলি কৈ দিব আমাৰ দেউতাই আকৌ এনেহে বকি থাকে ঘৰত মা নাথাকিলে বহুত বেয়া পায় সেইকাৰণে বকিয়ে থাকে আৰু বন্ধুসকল আগলৈ চাবলৈ হ'লে দীপিলিপি বিয়াখন আমাৰ হেৰি হেৰি ৰেডিভৰ লকপকৰ লগত হ'লনে নাই চাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই থৈ দিয়ক আৰু আজিৰ খণ্ডত যদিহে ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব এনেদৰেই আমাক মৰম দি থাকিব আৰু এনেদৰেই আমাক চাই থাকিব দেই।